নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেললৈ আজি মই বিশেষভাৱে এটা ভিডিঅ' আনিছোঁ আৰু এই ভিডিঅ'টো বিশেষভাৱে এন আই এছ কেণ্ডিডেট বা এন আইছ প্ৰাৰ্থীবিলাকৰ বাবে চাওক আজিৰ পৰা আজি মানে দুহেজাৰ পঁচিছ চনৰ জুন মাহৰ সাতাইছ তাৰিখ নহয় জানো গতিকে আজিৰ পৰা এল পি আৰু ইউ পিৰ যিটো ডকুমেণ্ট ভেৰিফিকেশ্যন হ'বলগীয়া আছিলে সেইটো হৈ আছে বা আজি অলৰেডি হৈ গ'ল বুলি আমি ক'ব পাৰিম কাৰণ এতিয়া আবেলি অৰ্থাৎ সন্ধিয়া হ'বলৈ গৈ আছে তাৰমানে এতিয়ালৈকে ভেৰিফিকেশ্যনটো শেষ হ'ল চাগে এতিয়া এন আৰ চাৰ্থীবিলাকৰ বাবে মই কিছুমান কথাটো জনাম বুলি ভাবিছোঁ যিহেতু আপোনালোকে বহুতো ভয়ত আছে কাৰণ এইটো যিটো ফিজিকেল ডকুমেণ্ট ভেৰিফিকেচন ইয়াত আপোনালোকৰ বাবে এটা এক্সট্ৰাকৈ গাইডলাইন দিয়া হৈছে যে আপোনালোকৰ যিটো ভেৰিফিকেশ্যন সেইটো মানে ছেপাৰেটলী মানে অলপ ষ্ট্ৰিক্টলি হ'ব বুলি আপোনালোকে চাগে কথাটো ভাবি আহি আছে আপোনালোকক দেখুৱাই আছোঁ বাৰু ইয়াত কি কৈছে তেতিয়া গোটেই কথাটো গম পোৱা যাব এইটো চাওক এক নম্বৰ যদি আপোনালোকে চাইছে আপোনালোকে গম পাব আপোনালোকৰ যিটো ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন সেইটো আপোনালোকৰ যিটো সোতৰ তাৰিখে মানে জুন মাহৰে সোতৰ তাৰিখে যিটো হেৰি ওলাইছিলে মানে গাইডলাইন দিয়া হৈছিলে যে আপোনালোকৰ কি ধৰণে হেৰি হ'ব সেইমতে হ'ব বুলি কৈছিলে চাওক আপোনালোকৰ যিটো ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন সেইটো যেনেকৈ ৰেগুলাৰবিলাকৰ হৈছে ঠিক তেনেকৈয়ে হ'ব ইয়াত আপোনালোকে একো ভয় কৰিব নালাগে বাছ এক্সট্ৰা কিছুমান বস্তু বিচাৰিব আৰু এক্সট্ৰা বস্তু বিচাৰিলে আপোনালোকে চাগে ভয় কৰিছে যে গোটেই বস্তুটো দিব লাগিব তেওঁলোকে কিছুমান কথাটো গম পায়েই আমাৰ যি ডিপ ডিপাৰ্টমেণ্টৰ মানুহ ঠিক আছে মানে ভেৰিফাই কৰিবলৈ যিবিলাকে কৈছে তেওঁলোকে গম পাবই যে সেইটো সময়ত দুহেজাৰ সোতৰ চনৰ কাৰণ ইয়াত কম অতে দুহেজাৰ সোতৰ চনৰ ইউটাইছ ৰেকৰ্ড বিচাৰিছে নহয় জানো কিন্তু কিছুমান যিহেতু স্কুলৰ ইউনেস্ক'ত নাছিলে বা স্কুলখন হ'ব পাৰে ইউডেছ ইউনেস্ক'ত তেতিয়ালৈকে এপ্লাই কৰি পোৱা নাছিলে এইটো হ'ব পাৰে বা তেওঁলোকৰ নামটো হ'ব পাৰে ইউনেস্ক'ত বা ডাইচ ইউডাইছ প্লাছত নামটো উঠোৱা নাছিলে কিন্তু পাছত ধৰি লওক উঠাই দিয়া হয় হ'ল গতিকে এই ক্ষেত্ৰত মানে তেওঁলোকে বহুতো ভয় কৰি আছে কাৰণ তেওঁলোকে ভাবি আছে যে মোৰ নামটোতো এতিয়ালৈকে উঠোৱাই হোৱা নাই বা সেই সময়ত উঠাও হোৱা নাছিলে এতিয়া মই কেনেকৈ দেখুৱাম মই ভাবোঁ এই ক্ষেত্ৰত আপোনালোকে ভয় কৰিব নালাগে আপোনালোকৰ যি আছে ইউৰেচ পাছৰ লগত মানে ইউড পাছৰ লগত বুলি নহয় মানে বিদ্যালয়ৰ লগত এখন বিদ্যালয়ৰ লগত জড়িত হৈ থকা যিকোনো আপোনালোকৰ যদিহে হেৰি আছে প্ৰুফ আছে যেনেকৈ ধৰি লওক ধৰি লওক ৰেজিষ্টাৰ এটেণ্ডেঞ্চ মেইনটেইন কৰা যদি ৰেকৰ্ড আছে সেইটো চলি যাব বুলি মই ভাবি ভাবোঁ আৰু এছ এম চি মেম্বাৰৰ লগত মানে মিটিং পতাৰ যদিহে তেনেকুৱা দেখুৱাব পাৰে এটা বা দুটা এটলিষ্ট দুটামান যদি দেখুৱাব পাৰে ধৰি লওক চেলাৰী শ্লেপটোতো তেওঁলোকে ইমান গুৰুত্ব নিদিব চাৰে কাৰণ বহুতো বিদ্যালয় মষ্ট মষ্ট অফ দ্য স্কুল্ একচুৱেলি তেওঁলোকে যিটো চেলেৰি সেইটো চেলেৰিটো অন মানে হেৰিত নিদিয়ে একাউণ্টত নিদিয়ে গতিকে তেওঁলোকে সেই কথাটো জানেই গতিকে আপোনালোকে এই চেলেৰি ক্ষেত্ৰত আপোনালোকে চিন্তা নকৰিব এই দুটাটো আপোনালোকে যদিহে লয় যায় মই ভাবোঁ আপোনালোকৰ কামটো হ'ব চাগে মানে ইউডাইজ ক্লাছৰ ৰেকৰ্ড নাথাকিলেও বা দিব নোৱাৰিলেও যিটো মই এইমাত্ৰ ক'লো নহয় ৰেজিষ্টাৰ মেইনটেইন কৰা আৰু লগতে আপোনালোকৰ এছ এম চি বোৰৰ লগত যিটো এছ এম চি মেম্বাৰৰ যিটো হেৰি মিটিং পতা হৈছিলে ইয়াৰ যদি মিনিট যদি মানে দেখুৱাব আপোনালোকে যদিহে পাৰে তেতিয়াহ'লে সেইটো যথেষ্ট বুলি মই ভাবোঁ আৰু চাওক এই যিটো ডক্যুমেণ্ট ভেৰিফিকেশ্যন এই ভেৰিফিকেশ্যনত আপোনালোকক ৰিজেক্ট হৈছে বুলি বা একচেপ্ট হৈছে বুলি তেনেকুৱা একো নিলিখে ঠিক আছে আপোনালোকক চাব মানে তাত আপোনালোকৰ পৰা খুজিব হ'ব পাৰে আপোনালোকৰ যিটো ডক্যুমেণ্ট ভেৰিফিকেশ্যন সেইটো মানে একেলগে হ'ব ৰেগুলাৰ লগত আৰু তাতে গোটেই বস্তুটো খুজিব বা সেইটো হ'ব পাৰে যে আপোনালোকক ছেপাৰেটলি এন আৰ এছবোৰক বেলেগ ৰুমত লৈ যাব পাৰে তাত আপোনালোকক মানে কিছুমান তথ্যবোৰ বিচাৰিব পাৰে কিন্তু ভয় কৰিবলগীয়া মই ভাবোঁ একো নাই ইয়াত আপোনালোকে যি আছে আপোনালোকৰ লগত মানে তথ্যবোৰ আৰু যি আছে সেই তথ্যটো দিলেই হ'ল বাছ মানে ভয় নকৰিব কথাটো সেইটো মই যেনেকৈ ক'লোঁ আপোনালোকক যি আছে সেইটো দিব কিন্তু যদিহে এটাও যদি দিব নোৱাৰে ধৰি লওক আপুনি যদিহে জেনুৱেন নহয় আপোনালোকে আপোনালোকেতো দিবই নোৱাৰিব কথাটো তেনেকুৱা চাওক যদিহে আপুনি সঁচাকৈ কাম কৰিছিলে কোনোবা এখন বিদ্যালয়ত কিবা নহয় কিবা এটা দিব পাৰিব নহয় জানো কিবা নহয় কিবা এটা দিব পাৰিব ধৰি লওক ইউড এছ প্লাছটো দিব নোৱাৰিলে সেই সময়ত ধৰি লওক অনলাইন নাছিলে সেইবাবে সেইটো কথাটো তেওঁলোকে বুজি পাব কৈ দিব আপোনালোকে একো নাই ইয়াত কিন্তু মই এই মাতৰ যে কলৰ দুটা বস্তু সেইটো দিবই লাগিব কাৰণ এটা নহয় এটা যদি সেই দি মানে এটাও যদি দিব নোৱাৰে তেতিয়াহ'লে ৰিজেক্ট হোৱাৰ চান্সটো বহুত আছে গতিকে সেইটোকে মই আপোনালোকে জনাম বুলি ভাবিছিলোঁ ইয়াত আচল কথাটো সেইটোৱেই আপোনালোকে যাব কাৰণ চাওক আমিও যোৱাবাৰ যেতিয়া আমি মানে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিলোঁ তেতিয়া আমাৰ পৰা মানে এনেকুৱা কৰিছে আৰু মই আপোনালোকক জনাই দিওঁ যদিও আমাৰতো হেৰি নাছিলে এন আই এছৰ নাছিলে আমাৰতো ৰেগুলাৰে হয় বাৰু আমিতো আমিতো দুবছৰ কলেজত গৈছিলোঁ ডাইটত গৈছিলোঁ গৈ পিনি দুবছৰ ৰাতিপুৱা চাৰে নটা বজাৰ পৰা ধৰি বা দহ দহ বজাৰ পৰা ধৰি কেতিয়াবা আবেলি চাৰি বাজি যায় কেতিয়াবা আবেলি পাঁচ বাজি যায় তেনেকুৱা আমি ক্লাছ কৰিছিলোঁ গতিকে এই ক্ষেত্ৰত চাওক মই আপোনালোকক জনাই দিছোঁ ডকুমেণ্ট ভেৰিফিকেশ্যন আপোনালোকক বিশেষ একো নুসোধে আপোনালোকৰ ডকুমেণ্টটো চাই মানে ডকুমেণ্ট ভেৰিফিকেশ্যন কিয় মাতে এইটো জনাই দিওঁ চাওক যদিহে আপোনালোকৰ কিবা এটা যদি খেলি মেলি থাকে তেতিয়াহে মাতে অন্যথা নামাতে যদিহে আপোনালোকৰ ডকুমেণ্টত যদি খেলি খেলি মেলি হৈছে যেনেকৈ ধৰি লওক নামত বোলে কিবা এটা স্পেলিং মিষ্টেক হ'ল বা হেৰি এপ্লাই কৰোঁতে বোলে কিবা এটা এটা আখৰ মিষ্টেক কৰি দিলে তেনেকুৱা অৱস্থাতহে মানে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ মাতে গতিকে এনাউঞ্চক মই কৈছোঁ আপোনালোকে ভয় নকৰিব আৰামত যাব আৰামত আহিব ধন্যবাদ